नमस्कार ए मुहूर्त आए पड़े गुरुत्वपूर्ण खबर और एने खबर समय नीटो चार कारण यह चेनेल सबसक्राइब कर बेल आइकन प्रेस कर भिडिओं लाइक नपहर और यह मुहूर्त दी लीस डांगर खबर मेट्रिक परीक्षार बारे सेबार कर्तृपक्षर फल एनो जाननी प्रकाश करा ना और बहुत छात्र छात्रिये प्रतिबाद करिसिल किन्तु एक प्रतिबादर पासतो एतियालके निमात होय आसे सेबार अध्यक्ष किन्तु डॉक्टर हिमंत विश्व शर्माय कइसिल जे दुई मेर पासत सिद्धान्त ग्रहण करिब नतुन सरकारे सेबार परीक्षा बातिल करे ने स्थगित करे किन्तु खेखुटिया कय जुवाकाली देखा गल सेबार परीक्षार बारे HSLC परीक्षार बारे कुकराजारत 7 लाख बही आही परिसे छात्र छात्री भविष्य जाते नष्ट नारे एतिया चेष्टा चल किन्तु छात्र छात्री जो परीक्षा दी जाए जो करोना आक्रांत है तक भयंकर रूप सृष्टि हम गति के छात्र छात्री भविष्य प्रति भविष्य प्रति लक्ष्य राखी जीवन सेबा क्या व्यवस्था कर लगे हम स्थगित कर बातिल करोशियल मीडिया एक कथा प्रकाश कर एतिया प्रश्न होइसे सेबा कियो एतिया निमात होइ आसे ने एतिया सेबाय अपेक्षा करि आसे दुई मेलके कारण डॉक्टर हिमंत विश्व शर्मा दुई मेर पासत सिद्धांत ग्रहण करा कथा उल्लेख करिसिल आरो दुई मेर पासत हे ए कथा उल्लेख करिब हेतु समयत हे लक्षणीय हबो आरो परवर्ती खबरटो होइसे ONGCৰ लाकुआ टोइल क्षेत्रৰ পৰা তিনি কৰ্মচাৰীক অপহৰণ কৰিছে আলফা সাদিনে राजीव पुवती रेहा ONGCৰ অসম সম্পদৰ লাকুৱা টোল ক্ষেত্ৰৰ পৰা তিনি কৰ্মচাৰী আলফা সাদিনে অস্ত্ৰধাৰী দল এটা অপহৰণ কৰি নিয়ে কৰ্মচাৰী তিনিজন ক্ৰমে মুখিনী মোহন গগৈ ৰাতুল খৈকিয়া আৰু অলকেশ খৈকিয়া আৰু ইফালে এই ঘটনা কেন্দ্ৰ কৰি ONGCৰ ভিতৰ চৰাত আতংকময় পৰিবেশৰ সৃষ্টি হৈছে राजीव पुवती रेहा দলটোৱে অস্ত্ৰধাৰী দলটোৱে ONGCৰ এম্বুলেন্সতে তিনি কৰ্মচাৰীক অপহৰণ কৰি নিয়ে পুৱতী ৰেহা এম্বুলেন্সৰ চালক আৰু সহচালকক এৰি দিয়ে যদিও তিনি কর্মচারীক অজ্ঞাত স্থানলৈ লৈ যায় আৰু জানিব পৰামতে আলফা সাদিনে অপহৰণ কৰা অলকেশ হৈকিয়াৰ ঘৰ জুৰহাটত ৰিতুল হৈকিয়াৰ ঘৰ শিবহাগৰত আৰু মুখিনী মোহন গগৈৰ ঘৰ হৈছে শিবহাগৰত আৰু এই ঘটনাৰ পিছতে শিবহাগৰ জিলা আৰক্ষী অধীক্ষক অমিতাভ সিনহা ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয় অপহৃত তিনি কর্মচারীক উদ্ধাৰৰ বাবে শিবহাগৰ আৰু চৰাইদেউ আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে সমগ্র দেশে কান্দি আছে কৰোনাৰ সময় और সেই সময়ত प्रधानमंत्री नरेन्द्र मोदी क्यों हाहि আছে कांग्रेस नेत्री प्रियंका गांधी এই प्रश्न দেশত করোনা संक्रमण দ্বিতীয়টো ঢৌয়ে आतंक सृष्टि कर समय प्रधानमंत्री नरेन्द्र मोदी भूमिका तीव्र भाषा समालोचना কৰিছে কংগ্ৰেছৰ সাধাৰণ সম্পাদিকা प्रियंका गांधी বদ্ৰাই कांग्रेस नेत्री प्रियंका गांधी অভিযোগ কৰি কয় যে মহামাৰীয়ে দেশখন সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলাইছে আৰু কোনো ধৰণৰ চিকিৎসা সেৱা লাভ নকৰাকৈ বহু লোকৰ মৃত্যু হৈছে प्रधानमंत्री नरेन्द्र मोदी समालोचना कर प्रियंकाय क्या प्रधानमंत्री प्रचार चल समय जनसाधारण चकुर चकुपानी मसि मारात्मक भाईरासर सुरक्षित करारे समय दरिद्र लोक सहये दाबी कर प्रियंका गांधी आक्रमणात्मक भावे प्रधानमंत्री प्रश्न कर प्रचार सभा हाँ थकार समय निकि करोनार बाबे बहुतो नीति निर्देशना सरकारो फालो पर जारी करा हुइसे बहुते यार नीति नियम उल्लंघन करिसे तार बाबे एतिया विशेष व्यवस्था ग्रहण करिबो सरकारो फालो पर नीति निर्देशना जदि आपुनि अमान्य करे तेनहले आपुनार उपरत बहुतो अभिजुक दाखिल करि आपुनाक होयतु जेलत भराबो पारे उल्लेख जे देखत करोना भाइरासर द्वितीय ढौए एबार संक्रमण घटार लगते प्रधानमंत्री नरेन्द्र मोदी पश्चिम बंगर विधानसभा निर्वाचन प्रचार व्यस्त आसिल जो हजार हजार जनता उपस्थित आसिल तेतिया कि करोना हुआ नासिल बुली प्रश्न करिसे एतु आसुरित जे एदिन आगते कुनु कोविड प्रोटोकल नथका राजखोम मंचत हजार हजार लोकक संबोधन करि तेउ हाहि आसिल हाहि बोलै कि आसे समग्र देखे चकु पानी टुकिसे चिकित्सालयत बिछनार अभाव औषधर नातरी होइसे आरो लगते शशानबुर भर्ती होइ आसे আর লগতে ফ্রন্ট লাইন কর্মী সকল ক্লান্ত হৈ পৰিছে প্রধানমন্ত্রী তীব্র কটাক্ষ কৰি কংগ্রেস নেত্রী গৰাকী এইদৰে কৈছে আৰু পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যৰ শিক্ষানুষ্ঠান সমূহলৈ ৰাজ্য চৰকাৰৰ নতুন নিৰ্দেশনা দেখৰ লগতে ৰাজ্যত করোনার দ্বিতীয় ঢৌয়ে ক্রম অপ্রতিরোধ গতিত সংক্রমিত হোৱাৰ পৰিপ্ৰেক্ষিতত চৰকাৰে শিক্ষা বিভাগে এইবাৰ অসম চৰকাৰৰ শিক্ষা বিভাগে শিক্ষানুষ্ঠান সমূহলৈ কিছু নতুন নিৰ্দেশনা জাৰি কৰিছে
শিক্ষা বিভাগে জারি করা নতুন নির্দেশনা অনুসরি রাজ্যের যুহ জেলাত কোভিড আক্রান্তর সংখ্যায় 100 অতিক্রম করব, সেই সমূহ জেলার সকল সরকারি আর বেসরকারি প্রাথমিক শিক্ষানুষ্ঠান প্রথম শ্রেণীর পঞ্চম শ্রেণীলৈকে সম্পূর্ণ বন্ধ থাকিব। আর নতুন নির্দেশনা অনুসরি আক্রান্তর সংখ্যায় 100 অতিক্রম করা জেলাসমূহর উচ্চ প্রাথমিক ষষ্ঠ অষ্টম শ্রেণীলৈকে আর মাধ্যমিক নবমের দশম শ্রেণীলৈকে আর উচ্চ মাধ্যমিক একাদশ আর দ্বাদশ সরকারি আর বেসরকারি সকল শিক্ষানুষ্ঠানে কোভিড সংক্রমণ প্রতিরোধের সরকারে জারি করা সকল ধরনের সাধারণ নির্দেশনা মানি চলাটা কঠোরভাবে বাধ্যতামূলক হব। উচ্চ প্রাথমিকের উচ্চ মাধ্যমিকের সকল শ্রেণীর 50% এবার শিক্ষার্থীর উপস্থিতিতে পাঠদান করব শিক্ষানুষ্ঠান সময়ে। নির্দেশনা অনুসরি প্রতিটি শ্রেণীতে গড়ে 50 শিক্ষার্থী লৈ এবার একোটা শাখা বিভক্ত করে রোল নম্বর 1-25 সপ্তাহের সোমবার বুধবার আর শুক্রবারে পাঠদান করব। আর ঠিক তেনেদরে রোল নম্বর 26-50 সপ্তাহের মঙ্গলবার বৃহস্পতিবার আর শনিবারে পাঠদান করব শিক্ষানুষ্ঠান সমূহে। এই নতুন নির্দেশনা জারি করেছে শিক্ষা বিভাগের ফলপ্রা। আর যদি কোনো শাখাত 50 কম শিক্ষার্থী থাকে তেনে শিক্ষানুষ্ঠানের প্রথমে প্রধানে শিক্ষানুষ্ঠানের শিক্ষা প্রধানে অর্থাৎ প্রধান শিক্ষকে সেই অনুপাতে পাঠদানের ব্যবস্থা করব। আর শিক্ষানুষ্ঠান সমূহের কর্তৃপক্ষ এভারত তিনটা শ্রেণীর পাঠদান করব। প্রথমটো পাঠদানের দ্বিতীয়টো পাঠদানের মাজত যথেষ্ট সময়ের ব্যবধান থাকিব লাগিব, যাতে শিক্ষানুষ্ঠানটির প্রবেশ আর প্রস্থান গেটত একে সময়তে শিক্ষার্থী সকলের বৃহৎ পরিমাণের ভিড় উদ্ভব নহয়। আর ইফালে পাঠদানের সময় শিক্ষানুষ্ঠান সময় কোভিড বিধি কঠোরভাবে পালন করব। হাত ধোয়া, স্যানিটাইজ করা, মাস্ক পরিধান করা, সামাজিক দূরত্ব বর্তাই রাখাটো বাধ্যতামূলক করব শিক্ষানুষ্ঠানের কর্তৃপক্ষই। শিক্ষানুষ্ঠান কোনো স্যানিটাইজ করব শিক্ষানুষ্ঠানের কর্তৃপক্ষই। আর নতুন নির্দেশনা অনুসরি পুয়ার প্রার্থনা সভা সম্পূর্ণরূপে বন্ধ করার নির্দেশ দিছে শিক্ষা বিভাগে। কোনো শিক্ষানুষ্ঠানে প্রার্থনা আর পাঠ সভা অনুষ্ঠিত করব নোৱাৰিব। কাহ, জ্বর, সর্দি আদির লক্ষণ থাকা শিক্ষক আর শিক্ষার্থী শিক্ষানুষ্ঠানত উপস্থিত থাকিব নোৱাৰিব এই নতুন নির্দেশনা। আর আক্রান্ত সংখ্যা 100 অতিক্রম করা জেলাসমূহৰ মহাবিদ্যালয় আর বিশ্ববিদ্যালয় সমূহতো এটা দিনত 50% শিক্ষার্থীহে উপস্থিত থাকিব পারিব। উচ্চ শিক্ষানুষ্ঠান সময়ে যিমান দূর সম্ভব ভার্চুয়েল বিকল্পবোৰ গ্রহণ করব লাগিব। পরবর্তী খবর হয়েছে 18 বছরের উপর সকল লোকে বিনামূল্যায় পাব কোভিড ভ্যাকসিন। আর এই মুহূর্তে একটা ডর খবর দিবো, শিক্ষামন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় এই কথা ঘোষণা করেছে। আর 18 বছরের উপর সকল লোকে বিনামূল্যায় লাভ করব ভ্যাকসিন। আর স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা এই কথা টুইটার যোগে জানাইছে। আর 18 বছরের 45 বছর বয়সলৈকে সকল লোকে পাব বিনামূল্যায় ভ্যাকসিন। আরোগ্য নিধির পুঁজিরে প্রদান করা হব এই ভ্যাকসিন। ইতিমধ্যে বিগত বর্ষত আরোগ্য নিধিত বিভিন্ন অনুদানের টাকা জমা হয়েছিল আর সেই টাকা ভ্যাকসিনত ব্যবহার করা হব। ইতিমধ্যে ভারত বায়োটেক্সত 1 কোটি ভ্যাকসিনের অর্ডার দিয়া হয়েছে আর এই কথা জানাইছে হিমন্ত বিশ্ব শর্মায়। আর ডক্টর হিমন্ত বিশ্ব শর্মায় টুইটার যোগে এই কথা উল্লেখ করেছে। আর হিমন্ত বিশ্ব শর্মায় লিখিছে, আসাম উইল গিভ ফ্রি ভ্যাকসিন টু এভরি ওয়ান ফ্রম 18-40 ইয়ার্স। আর এই কথা ঘোষণা করেছে হিমন্ত বিশ্ব শর্মা।